আজি আমি এতিসাম আৰু মই আৰু আমাক দুইজনকে চেলেঞ্জ দিছে এয়া লেমন চেলেঞ্জ লেমনৰ বিষয়ে আমি সকলোৱে জানো বহুত বেছি বেনিফিটস আছে লেমনৰ আৰু গৰম দিনত লেমন আমি যথেষ্ট পৰিমাণত খাব লাগে যথেষ্ট পৰিমাণত সি ভিটামিন থাকে সেয়েহে আজি যিহেতু আমি চেলেঞ্জত লেমনেই পালোঁ সেয়েহে আমি এতিয়া চেলেঞ্জটো কৰিবলৈ ৰেডি হৈছোঁ এতিসাম ৰেডি আৰু আমি এনেকৈ শ্লাইচ কৰি কাটি লৈছোঁ এতিসাম ষ্টাৰ্ট ইয়েছ মইটো ভালেই পাওঁ फ्रेंड्स ए चैलेंज तो आमाक दिसिल आसामीज किचन एंड व्लॉग चैनलर परा आरो मैं डेस्क्रिप्शन बोर्डत तेर लिंक तो दी दिम आपनलोके भिडिओबोर साबो पारे आरो जदि फाल लागे तेने होले चैनल तो सब्सक्राइब करिबो জিকিবলে ন লেমুৱে ডান্স কৰাই দিয়ে ন কেনেকুৱা ডান্স কৰে লেমু খালে মইতো বাগলীয়া খাই দিছো ন লাষ্টত উইনাৰ কোন হ'ব এইটিজন